শপতনামা পাঠ করা হয়েছে, এটা আধ্যাত্মিক পরিবেশ, মই এনে পরিবেশ আকো দেখাই নাছিল। পরম পিতা, পরমেশ্বরৰ কৃপা, তোমালোকে আমাক জন্ম দি বিনন্দনীয় পৃথিবীৰ রূপ রক্ত প্ৰজিবা ইউটিউব চেনেলে সকলোকে স্বাগতম জনাইছোঁ। মই আছোঁ পূব জালুৰী স্কুল আৰু পূব জালুৰী স্কুলৰ এয়া পৰিৱেশ আৰু যি তেওঁলোকে আগতীয়াকৈ বিহু তেওঁলোকে উদযাপন কৰিছে, সামগ্ৰিক পৰিৱেশটো দেখুৱাম ভিডিঅ'টো আপোনালোকে চাই থাকিব। ইয়াৰে সুন্দৰ প্ৰদৰ্শন, এয়া চাওক মাঘ বিহু, মাঘ বিহু কিদৰে উদযাপন কৰা হয়, মাঘ বিহুৰ নীতি এখন তেনেকৈ দাঙি ধৰিছে। এয়া অসমীয়া থলুৱা খাদ্য, এয়া আমি শৰাই দিয়া হয় আৰু এয়া বন্তি জ্বলোৱা হৈছে। এটা সুন্দর একটা পরিবেশ, ছাত্র ছাত্রীসকলে বনাইছে মানে মেজি, এয়া চকী ধুনীয়া, ছাত্র ছাত্রীসকলে চানি কোঁৱৰ, এয়া কাঠ আলু আৰু মিঠা আলু ন খাই দিলে, ধন্যবাদ, ভাল লাগিছে। আৰু এয়া হল ভেলাঘর, কি ধুনীয়া ভেলাঘর, চব ভেলাঘৰ আৰু এয়া ইয়াত মেজি দিয়া হৈছে, মেজি উপস্থাপন কৰা হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে নিজেই কৰিছে। এয়া কোনে বনাইছে? এইটো মুনীন গগৈ, ধুনীয়া। এয়া মাঘ বিহু উপস্থাপন কৰা হৈছে, মাঘ বিহুৰ লগতে এয়া ৰঙালী বিহু, ৰঙালী বিহু তেওঁলোকে উপস্থাপন কৰিছে। এয়া বাদ্যযন্ত্ৰ, এয়া হাঁচতি, হাঁচতি ৰিহা, গলপতা, কপৌ ফুল, জাপি আৰু ঢোল, আৰু এইফালে এইটো মেইন বস্তু আমাৰ ৰহি, ৰহি এইফালে গাহৰি পুৰা। এয়া বিহুত আমি যিহেতু জ্যেষ্ঠজনক আমি সেৱা জনাওঁ, এয়া গেঞ্জি ইয়াত দিয়া হৈছে, ধুতি দিয়া হৈছে, চেলেং দিয়া হৈছে, গামোচা দিয়া আছে, সুন্দৰ নিদৰ্শন, ভাল লাগিছে, কি ক'ব, কেনেকুৱা লাগিছে? আপোনালোকে গাৰ্জেন নেকি? সকলো গাৰ্জেন, ধুনীয়া। আৰু এইফালে গাৰ্জেন আছে, এয়া থলুৱা খাদ্য, পিঠা, নাৰিকলৰ লাড়ু, তিল পিঠা, জলপান ধুনীয়াকৈ দিয়া হৈছে। আৰু তাতোতকৈ ডাঙৰ কথা এইয়া ঘটি, জলপানৰ ঘটিটো মেইন ন, এইয়া তাৰ লগতকে সামান্তৰভাৱে এয়া গৰু পিঠা, এইটো কি কয়, তৰা ৰচি, আৰু একদম ভাল লগা কণী যুঁজ হ'ব ন, কণী যুঁজ খোৱা হৈছে। এয়া মাহ হালধি, নহৰু পানী, বহুতে নেজানে নহৰু পানী আমি খুব মাংগলিক এটা বস্তু, এয়া ঘৰত ছটিয়াই দিয়া হয়। জেতুকা গছ, এয়া জেতুকা গছ, এয়া চাট বুলি কয় ন, মাখিলতি চাট, দীঘলতি, কেনেকুৱা লাগিছে, ভাল লাগিছে, সকলো গাৰ্জেন ভাল লাগিছে, ধুনীয়া আপোনালোকে নিদৰ্শন দিছে। আৰু এয়া ধৰা, এখন ধৰা দিয়া হৈছে, টংলতি, আচ্ছা দীঘলতি কি কঁঠাল, আচ্ছা এইটো বুজি পাইছোঁ, সুন্দৰ নিদৰ্শন। আৰু এয়া বহাগ বিহু, আৰু তাৰ লগতে সামান্তৰভাৱে আমাক খেতিপথাৰত যিসমূহ সঁজুলি প্ৰয়োজন, এই সঁজুলিসমূহ ইয়াত দিয়া হৈছে। এইখন বিৰিয়ানী,
বিৰিয়া মাৰি ন হ্যাঁ বিৰিয়া মাৰি ধান কৰিবা এ আছে লাহনি গৰু গা ধুৱা এইখন লাহনি এখন কয় মই আমি হাল বোৱা পিছত মাটিটো সমান কৰিবৰ কাৰণে এখন মই এখন গৰু টনুৱা আৰু ইয়াটো চিনিব হয় নাঙল নাঙল জুৰলি হাল বোৱা গৰুৱে ইয়া নাঙল জুৰলি ধুনীয়া ভাল লাগিছে আৰু সকলো ইয়াত আছে ধুনীয়া নিৰক্ষণ দাগি ধৰিছে এওঁলোকে কোন ক্লাছত পঢ়া ক্লাছ ফোৰ আইয়া ক্লাছ ফোৰৰ ল'ৰা ছোৱালী তুমি ফাইভৰ আজি কেনেকুৱা লাগিছে আকৌ কোৱা আকৌ কোৱা তেনেদৰে বহু বিভিন্ন জাতি জনগোষ্ঠী ছাত্ৰ ছাত্ৰী আছে আৰু ইয়াক কৰম ইয়াত তেওঁলোকে ছট পূজা যিটো ছট পূজা তেওঁলোকে কৰে ছট পূজা ইয়াত নিদৰ্শন দাঙি ধৰা হৈছে এটা সুন্দৰ নিদৰ্শন আৰু ইয়াত ছট পূজা তেওঁলোকে অংশগ্ৰহণ কৰিছে তাৰ সামান্যভাৱে কৰম পূজা যিহেতু চাহ জনগোষ্ঠীৰ লোকসকলে অনুষ্ঠিত কৰে ইয়াক কৰম পূজাৰ তেওঁলোকে নিদৰ্শন দাঙি ধৰিছে ইয়াৰ কৰম পূজা ছাত্ৰ ছাত্ৰীসকলে যাতে কৰম পূজা কি হয় কেনেদৰে কৰম পূজা উদযাপন কৰা হয় তাক জানিবৰ বাবে তেওঁলোকে চেষ্টা চলাইছে আৰু ইয়াৰ চাহ জনগোষ্ঠী যিসকল লোক আছে তেওঁলোকে সুন্দৰভাৱে নিদৰ্শন দাঙি ধৰিছে কেনেকুৱা লাগিছে আপোনালোকৰ স্কুলত আহি ভাল লাগিছে সব বছৰে আহে ধুনীয়া ইমান ধুনীয়া এটা ঘৰ বিদ্যালয়ত আছে বাইদেউ বিদ্যালয় এই গৃহটো কিহৰ কাৰণে নিৰ্মাণ কৰা হৈছে এইটো আমাৰ কমিউনিটি যি আছে বিদ্যালয়ৰ অভিভাৱকসকলে আমাক ছাত্ৰ ছাত্ৰীসকলে লাইব্ৰেৰী বুক পঢ়িবৰ কাৰণে আমাৰ বিদ্যালয়ৰ ৰুম নাই কক্ষ নাই যেতিয়া আমি লাইব্ৰেৰী বুক পঢ়াবলৈ ল'ৰা ছোৱালী লৈ যাওঁ তেতিয়া সিহঁতি খুব কাজিয়া চাজিয়া কৰে উৎপতীয়া ল'ৰা ছোৱালীকেইটাক আনি আমি ইয়াত লৈ মানে বিশেষভাৱে সিহঁতক পঢ়িবলৈ অকণমান ঠাণ্ডা জেগা এডোখৰ আমি নিজে ৰাইজে আমাৰ অভিভাৱকে প্ৰস্তুত কৰি দিছে আৰু সঁচাকৈ পৰিৱেশটো খুব ঠাণ্ডা আৰু তেতিয়া সেই উৎপতীয়া ল'ৰা ছোৱালীকেইটাই এটা ঠাণ্ডা পৰিৱেশত সিহঁতে ৰিডিং কৰে সেইকাৰণে ৰিডিং হাফ হিচাপে আমি এইটো ব্যৱহাৰ ধুনীয়া মই দেখুওৱা চেষ্টা চলাম ৰিডিং হাফ আৰু ইয়াত ধুনীয়া ধুনীয়া নিদৰ্শন দিয়া হৈছে এনেদৰে দিয়া হৈছে সুন্দৰভাৱে আৰু ইয়াতে ছাত্ৰ ছাত্ৰীসকলে পঢ়ে সঁচাকৈ ভাল লাগিছে ইতিমধ্যে মই কৈছোঁ যে মাঘ বিহু আৰু বহাগ বিহু দেখুওৱা হৈছে তেওঁলোকে সামান্তভাৱে এয়া কাতি বিহু নিদৰ্শন দাঙি ধৰিছে এয়া হ'ল তুলসী তুলসী তলে মৃগ বহু চৰে এয়া তুলসী ইয়াত তেওঁলোকে তুলসী তলত তেওঁলোকে চাকি জ্বলাই নিদৰ্শন দিছে এয়া প্ৰসাদ আৰু এটা সামান্তভাৱে এয়া কঠীয়া ৰোৱা হৈছে ন কঠীয়া ৰোৱা হৈছে কঠীয়া কি আমাৰ ল'ৰাই নাজানে এই আকাশবন্তি জ্বলোৱাই এই নিদৰ্শন দাঙি ধৰিছে কঠীয়া কি আমাৰ ল'ৰাই নাজানে জনোৱাৰ চেষ্টা চলাইছে এখন খুব সুন্দৰ অসমীয়া মাধ্যমৰ বিদ্যালয়ত এনে এটা পৰিৱেশ সঁচাকৈ ভাল লাগিছে এয়া অমিতাৰ চাকি দেখিছেনে অমিতাৰ চাকি দিয়া হৈছে বিহু আৰম্ভ হৈ গ'ল শপতনামা পাঠ কৰা হৈছে এটা আধ্যাত্মিক পৰিৱেশ মই এনে পৰিৱেশ আকৌ দেখাই নাছিলো পৰম পিতা পৰমেশ্বৰৰ কৃপা তোমালোকে আমাক জন্ম দি বিনন্দীয়া পৃথিৱীৰ
রূপ র পান করিবলৈ সুবিধা দিবা তোমালোকে আমাক জন্ম দি যি উপকাৰ কৰিলা আমি তাৰ বাবে চিৰকৃতজ্ঞ হে পিতৃমাতৃ তোমালোকে আমাক আশীৰ্বাদ কৰা যাতে আমি সৎ শিক্ষা আহৰণ কৰি আধ্যাত্মিক জ্ঞানেৰে পৰিপূৰ্ণ হৈ পূৰ্ণাংগ মানৱ ৰূপে প্ৰতিষ্ঠিত হৈ ভৱিষ্যতে দেশ তথা জাতিৰ কল্যাণাৰ্থে কাম কৰিব পাৰোঁ। পরিবেশ পিতৃমাতৃক এইদরে সেবা করা হয়েছে, আশীর্বাদ বিচরা হয়েছে। এই বিদ্যালয় এক নিদর্শন দাঙি ধরেছে। সুস্থ জীবন বোধৰ বুনিয়াদ গঢ়িব পাৰো। তোমালোকৰ সন্তান হিচাপে যিকোনো পৰিস্থিতিতে আধ্যাত্মিক পৰিৱেশ, আৱেগিক এটা পৰিৱেশ পিতৃ মাতৃয়ে এইদৰে সেৱা আগবঢ়াইছে আৰু সেৱাৰ লগতে তেওঁলোকক আশীৰ্বাদ প্ৰদান কৰিছে। নজিৰবিহীন প্ৰথমবাৰৰ কাৰণে দেখা পাইছোঁ। সঁচাকৈ এটা ভাল লাগিলে। মাংগলিক অনুষ্ঠান, বিদ্যালয়ক এক আদৰ্শ দাঙি ধৰিছে, সঁচাকৈ এটা ক'ব লাগিব। বাইদেউ বহুত ভাল লাগিলে আৰু খুব আৱেগিক এটা মুহূৰ্ত, যিহেতু বিদ্যালয়ত এনে এটা আৱেগিক মুহূৰ্ত আপোনালোকে সৃষ্টি কৰিছে। পিতৃ মাতৃক কিদৰে সন্মান কৰিব লাগে, সেৱা কৰিব লাগে, আপোনালোকে আদৰ্শ দাঙি ধৰিছে, কি ক'ব এই মুহূৰ্তত? আচলতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সম্ভাৱনাপূৰ্ণ বহু বিকাশ প্ৰতিভা থাকে আৰু সেই প্ৰতিভাখিনি বিকাশ কৰিবৰ কাৰণে আমি যিকোনো কাৰ্যসূচী আমি হাতত ল'বৰ কাৰণে প্ৰয়াস কৰোঁ। আজি যিহেতু বিহুৰ বন্ধ আমি কালিলৈ ঘোষণা কৰিম, বিহুৰ বন্ধৰ লগত সংগতি ৰাখি প্ৰি বিহু বা প্ৰাক বিহু হিচাপে আমাৰ বিদ্যালয়ত আজি অনুষ্ঠিত কৰিছিলোঁ। ৰাতিপুৱাৰে পৰা আমাৰ প্ৰদৰ্শনী চলিলে। প্ৰদৰ্শনী আমি গোটেই চাৰিটা বিহুৰ, তিনিটা বিহুৰ একদম বাস্তৱ প্ৰদৰ্শন, যি ছাত্ৰ ছাত্ৰীসকলে সঁচাকৈ ইয়াত দেখিব পায়। গৰু আনি গৰু গা ধুৱাইছোঁ, খেতি কৰি আমি ইয়াতে মানে কাতি বিহু পাতিছোঁ। কাতি বিহুৰ লগত প্ৰাকৃতিকভাৱে আমি যি আমি পৰম্পৰাগতভাৱে আগতে ঔটেঙাৰ বাকলি, অমিতাৰ বাকলিত চাকি জ্বলাইছিলোঁ, এইবিলাক বস্তু আমি দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ। লগতে মাঘৰ বিহুৰ ভেলাঘৰ সাজিছোঁ, মেজি সাজিছোঁ। তাৰ লগত সংগতি ৰাখি আৰু এটা কথা, আচলতে আমি ছাত্ৰ ছাত্ৰীসকলে বৰ্তমান সময়ত মাক দেউতাকক যে সেৱা কৰিব লাগে এই কথাটো একেবাৰে পাহৰি গৈছে। সেইকাৰণে আজি দেখিবলৈ পাওঁ যে দেউতাক মাকক অৱহেলা কৰি দেউতাক মাকক বৃদ্ধসভাত গৃহলৈও ঠেলি দিয়াৰ এটা পৰিস্থিতি আহি গৈছে। সেইকাৰণে এই বয়সৰ পৰাই তেওঁলোকৰ যাতে ভেটিটো গঢ়োঁতে, আমি বুনিয়াদ গঢ়িবলৈ যাওঁতে তেওঁলোকক এই যে মাক দেউতাকৰ প্ৰতি থকা শ্ৰদ্ধাশীল ভাৱটো গঢ় লৈ উঠক, আধ্যাত্মিক ভাৱটো গঢ় লৈ উঠক, সেইকাৰণে আমি আজি এটা কাৰ্যসূচী ৰাখিলোঁ, যিটো আমি পিতৃ মাতৃৰ চৰণ সেৱা। সেই কাৰ্যসূচীটো আজিৰ তাৰিখৰ পৰা আমি ভৱিষ্যতৰ দিনলৈ প্ৰত্যেক বছৰে এই দিনটোত আমি আজি ৰাখিম। প্ৰত্যেক শিশুক যাতে তেওঁলোকৰ মাক দেউতাকক বিহুৰ আগতে এদিন হ'লেও তেওঁলোকে চৰণ সেৱা কৰে, এই কাৰ্যসূচীটো আমি আজি ৰাখিছিলোঁ। ধন্যবাদ। মই পৰিৱেশ দেখি সঁচাকৈ আপ্লুত হৈছোঁ আৰু বাইদেউ আছে, কি ক'ব এই মুহূৰ্তত, কেনেকুৱা লাগিলে? বিদ্যালয়খনলৈ আহি খুব বেছি ভাল লাগিলে। মানে তাত প্ৰথম মানে ইয়াত মাতৃ পিতৃ চৰণ সেৱা অনুষ্ঠানটোত মানে ল'ৰা ছোৱালীখিনি এটা আদৰ্শ। মই ভাবোঁ যে যি ল'ৰা ছোৱালীয়ে মাতৃ পিতৃ মাতৃলৈ ভয় নকৰে বা শ্ৰদ্ধা নকৰে তেওঁলোকে পৃথিৱীৰ কাৰণে ভয় নকৰে, আৰু এইটো এটা আদৰ্শ হ'ব এই অনুষ্ঠান মানে স্কুলখনৰ এটা আদৰ্শ। খুব ধুনীয়া কৰিছে, আমাৰ সংস্কৃতিক খুব সুন্দৰকৈ, আমাৰ অসমৰ প্ৰতিটো সংস্কৃতিৰ হেৰি খুব সুন্দৰকৈ দেখাবলৈ চেষ্টা কৰিছে। অকল দেখাবলৈ চেষ্টা কৰা বুলি নহয়, ল'ৰা ছোৱালীখিনিকো দেখিছোঁ, সুন্দৰ অনুষ্ঠান, ভাল লাগিলে, খুব ভাল লাগিলে। ধন্যবাদ। আৰু বাইদেউকো লগ পালোঁ আজি, প্ৰথম লগ পাইছোঁ, কেমন লাগিছে? বহুত ভাল লাগিছে আহি ইয়াত, আৰু নিজু বাইদেউক এটা শলাগ ল'বই লাগিব। ইমান ধুনীয়া এটা অনুষ্ঠান আৰম্ভ কৰিছে আৰু ল'ৰা ছোৱালীখিনিক ইমান ধুনীয়া এটা শিক্ষা দিছে। আজি দেখিলোঁ তেওঁলোকে পিতৃ মাতৃক ইমান ধুনীয়া এটা মানে সন্মান দিছে, মানে সেইটো লৈ বহুত ভাল লাগিল। ধন্যবাদ। থেংক ইউ। যে পূব জালনী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল, আপুনি কি পঢ়ায়? ছাৰ মই হিন্দী মিডিয়াম এখন, মই আপোনাৰ হিন্দী যিবিলাক ল'ৰা ছোৱালী আছে তেওঁলোকক চাই আছোঁ। আপুনি কি পঢ়ায়? মই নাৰ্চাৰী ক্লাছ চাওঁ। নাৰ্চাৰী, ধুনীয়া। আপুনি বাইদেউ? আপুনি আপুনি মই ক্লাছ ফাইভত গণিত শিকোঁ। এই পিছফালে থকা বাইদেউকে সুধিছোঁ, আপুনি ফ'ৰ অ' ফাইভৰ ইংৰাজী আৰু গণিত, আপুনি
Aber ja, was haben wir denn noch? Ich war so ein bisschen hier, ein paar Minuten, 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 Sakoe Halagile, Aro Amagi, Tinta Bihu, Tinta Bihu, Nidokon, Sakoti Holoako, Postapon, Korale, Sestasmale, Aro Pitimati, Sordhaki, like a Honman Kidder, like a Bihu Kidder, like a Savakra, Hokoli, Halagile, Aro Pitta, even the Hamusu, Kumbo, Pam, and all that.